যে আমার চিকিৎসা মহাবিদ্যালয় সমূহ আজি আমি বহুখিনি জিএনএম নিযুক্তি দিবলৈ ইয়াত আমি সমবেত হৈছো। নগাঁও, নলবাৰী, কোকৰাঝাৰ আৰু তিনিচুকীয়া নতুনকৈ নিৰ্মাণ হোৱা চাৰিখন চিকিৎসা মহাবিদ্যালয়ত আজি আমি 812 গৰাকী ষ্টাফ নাৰ্ছ আমি নিযুক্তি দিম। এই প্ৰত্যেকখন চিকিৎসা মহাবিদ্যালয়তে আজিৰ পৰা 203 গৰাকীকৈ আমি ষ্টাফ নাৰ্ছ নিযুক্তি দিব পাৰিছোঁ আৰু ইয়াৰ ফলত আমাৰ চিকিৎসা মহাবিদ্যালয় কেইখনতো নাৰ্ছৰ অভাৱ দূৰ হ'ব। যোৱা বছৰতে আমি নগাঁও, নলবাৰী আৰু কোকৰাঝাৰ চিকিৎসা মহাবিদ্যালয় আনুষ্ঠানিকভাৱে আৰম্ভ কৰিছিলোঁ আৰু এই বছৰ আমি তিনিচুকীয়াতো এডমিশ্যন দিবৰ বাবে গৈ আছোঁ। প্ৰথম ফাৰ্ষ্ট MBBS বেটচ এইবাৰ তিনিচুকীয়াতো নামভৰ্তি কৰিব পাৰিব। ইয়াৰ ফলত আমাৰ চিকিৎসা মহাবিদ্যালয়ৰ সংখ্যা 13খনলৈ বৃদ্ধি পালে। অহা বছৰ আমি গুৱাহাটীত আমাৰ ৰাজ্যৰ 14তম অৰ্থাৎ নাম্বাৰ 14 মেডিকেল কলেজখনো গুৱাহাটীত আমি আৰম্ভ কৰিম, যাক আমি প্ৰাগজ্যোতিষপুৰ মেডিকেল কলেজ বুলি ইতিমধ্যে নামাকৰণ কৰিছোঁ। অৰ্থাৎ অহা বছৰলৈ গৈ গৈ আমাৰ অসমত 14খন চিকিৎসা মহাবিদ্যালয় হ'ব আৰু তাৰ পৰৱৰ্তী বছৰত একেলগে আমি অসমত বঙাইগাঁও, চৰাইদেউ আৰু বিশ্বনাথ আমি আৰু 3খন চিকিৎসা মহাবিদ্যালয় 2026 চনত আমি আৰম্ভ কৰিব পাৰিম। 2025ত এখন প্ৰাগজ্যোতিষপুৰ অৰ্থাৎ অসমৰ 14তম চিকিৎসা মহাবিদ্যালয় হ'ব আৰু 2026 চনত আমি 3খন আৰু নতুন চিকিৎসা মহাবিদ্যালয় বিশ্বনাথ, চৰাইদেউ আৰু বঙাইগাঁৱত আমি আৰম্ভ কৰিব পাৰিম।